বেহাৰবাৰী আঠপছ মণিপুৰ গুড মৰ্ণিং ফ্ৰেণ্ডছ। শুই উঠিলো, শুই উঠিয়ে আমি যাবলৈ ওলাইছো। কৈ দিয়া আকৌ শুই উঠিলো, আমি শুই উঠিলো। আজি আমি বান্দৰ চাওক, কেনেকুৱা লানি নিচিনা একদম ওপৰৰ পৰা ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি ল'লোঁ ফ্ৰেণ্ডছ। ভাল লাগিলে হোটেলখনত খাই। আপোনালোকে আহিব, ৰাজধানী কিবা বুলি আছিলে হোটেলখন, জখলা বন্ধত ভাল লাগিলে একদম। পায়সে চায়সে চাহ একাপ মজা লাগিলে বিশেষকৈ। এতিয়া বোলো প্ৰাঞ্জলে ধুন মানে কিবা খাই প্ৰাঞ্জলে লৈছে, আৰু ময়ো ভাবিছোঁ মিঠা পান এখন লৈ লওঁ, কিন্তু এতিয়া নাখাওঁ, পাছত খাম। আৰু মালে বোলে তামোল আছে, জলদি জলদি লৈ আকৌ যাব লাগে, আকৌ আমি ভ্ৰমণ কৰি থাকিম। You got nothing to hide, yeah, your future's so bright, so just smile like there's no one watching. Early morning on a Saturday, wake up time to get it started. No one's gonna get in your way, no one's gonna leave you broken hearted. ফ্ৰেণ্ডছ, এতিয়া আমি খাই বৈ আহি অকণমান ভাবিছোঁ কাজিৰঙাৰ এনেকে ভিউ পইণ্টত অকণমান ৰখিছোঁ। গজৰাজ ভিউ পইণ্ট মানে ইয়াত হাতী ওলায়, এতিয়া চাগে তাহাঁতি ক'ত ওলাব ন, ৰাতি পুৱাইছেহে আৰু শুই উঠাই নাই চাগে হাতীকেইটা এতিয়া ওলাবলৈ। ফ্ৰেণ্ডছ, ইয়াতে হৰিণা, কি হৰিণাও আছে সেইফালে বহুত দূৰত, খালি আপোনালোকে ধৰিবলৈ নোৱাৰিব। আমি অকণমান দেখি আছোঁ গড় ওলাইছে বোলে, আমি কিন্তু ধৰিব পৰা নাই, একদম আগত আছে। অকণমান আগৰ পৰা চাওঁগৈ বোলে, তাৰ পৰা অকণমান হয়তো ভালকৈ দেখিব পাৰোঁ। কেতিয়া ফ্ৰেণ্ডছ হৰিণা চাওক ধৰিব পাৰিছে, আপোনালোকে নোৱাৰিব, এইটো একদম ওচৰতে আছে। ফ্ৰেণ্ডছ, এবাৰ হাতী দেখিছোঁ আমি, এইটো হাতী। এবাৰ প্ৰাঞ্জলে চাইছে দেই, এবাৰ আমাৰ ধুনীয়া চাব। এইবাৰ দেখি পালো দেই, একদম গড়টো সোমাই আছিলে, তাৰমানে আমি দেখা পোৱা নাছিলো, দাদাই একদম কেমেৰাত দেখাই দিলে, ভাল লাগিলে দাদা দেই চাই। আহি আহি ফ্ৰেণ্ডছ একদম আমি টিয়ক পালোহি, তাৰপিছতে এতিয়া ইয়াতে দেউতাৰ ফ্ৰেণ্ডৰ ঘৰ আছে, অকণমান সোমাই যাওঁ বুলি ভাবিছোঁ, মাও ভাবিছে সোমাই যাওঁ, কিন্তু ঘৰটো এতিয়া আমি বিচাৰিব লাগিব। আৰু দেউতাৰ ফ্ৰেণ্ডৰ ঘৰত পালোহি, দেউতাৰ লগত একেলগে অফিচত কৰা আমাৰ খুৰা হয়, এয়া হৈছে আমাৰ খুৰা হয়, নমস্কাৰ এটা দি দিয়ক। নমস্কাৰ, অঁ আমাৰ খুৰা, আৰু খুৰীক দেখাম দেই, দেখাম, আপোনালোকে চিনিয়ে পাব, ৰ'ব ৰ'ব, দেখাইছো, এইয়া খুৰী, একদম বাৰু বেহাৰবাৰী আঠপছ মণিপুৰ নিচিনা নহয়নে আমাৰ খুৰী, মোক দেখুৱাইছে না, কাক দেখুৱাইছে, আপোনাকে দেখাইছো, কাক দেখুৱাইছা, মোৰ চেনেল আছে ইউটিউবত, অ মোক কিন্তু ঠগিলে খুৰাই, কি ধুনীয়াকে খুৰা খুৰীয়ে কৈছে একদম বোলে মণিপুৰ ভণ্টি বুলি কৈছে, মই আকৌ ভাইটিক গৈ সুধিছোগৈ নহয় কথাটো, সেয়ে নহয় বোলে চবেই বোলে মণিপুৰ ঘৰলৈ যাওঁ বুলি কয়, একদম একে, চাওকচোন দেখাই শুনাই কথাই চথাই চব একে, আৰু মোক ইমান ধুনীয়াকে কৈ দিছে নহয়, এয়া মোৰ বোলে বাহে বোলে, আৰু এয়া ভাইটি দেই খুৰাৰ ডাঙৰ ল'ৰা ন, তুমি নামটো কি, আৰু ভাইটি এটা আৰু আছে, ঘৰত নাই ন বৰ্তমান, মই লগে নাপালো, অঁ আকৌ লগ পাম ফ্ৰেণ্ডছ ৰ'ব। আৰু ফ্ৰেণ্ডছ আমাৰ ইয়াৰ সৰু ভাইটিটোৱে মানে এইবোৰ ভাও, তাহাঁতি তাৰমানে তাহাঁতৰ বিহু দলো আছে মাজুলীৰ নাচনী বুলি, মই আৰু ইমান ধুনীয়া ভাওনাও কৰে, একদম ভাওনাৰ ধেৰ কিবা কিবি এইবোৰ পাই থৈছে, আপোনালোকক দেখাইছোঁ ৰ'ব। ভাইটিয়ে ক'ৰবাত এনেকৈ প্ৰগ্ৰেম কৰিব যাওঁতে কোনোবাই আঁকি দিছিলে এইবোৰ ধেৰ কিবা কিবি আছে, এইবোৰ চাওক ভাওনাৰ মুকুট, এইটো এইটো ডাঙৰ কৃষ্ণই পিন্ধা মুকুট, বৰ ধুনীয়া দেই,
ফ্রেন্ডস ভাত পানি খাই আজরি আর এটা মো সরু ভাইটিকো লগ করাই দিছো আপনার এয়া হয়েছে সরু ভাইটি তোমার নাম তো মোনা সমীরণ দত্ত আৰু ভাইটি বহুতখিনি বস্তুৰ লগত জড়িত হৈ আছে এবাৰ কৈ দিয়াচোন ফ্ৰেন্ডছক তুমি নিজে আসলে হৰু পৰা কালচাৰ লাইনৰ লগত জড়িত হৈ আছো আৰু বৰ্তমান ইভেন্ট মেনেজমেণ্টৰ দৰে কাম কৰি আছো আৰু ফটোগ্ৰাফি কাম কৰো লগতে প্ৰফেচনেলি এতিয়া বিহু ভাওনা নাটক এনেকুৱা ধৰণৰ কালচাৰ কামখিনিৰ লগত জড়িত হৈ আছো বা সব ভালে আছে দেখিছে আৰু তোমাৰ হেৰিবোৰ কৈ দিয়াচোন তোমাৰ মানে চেনেল বা পেজ তেনেকে কৈ দিয়াচোন কি কি আছে মানে আমার যেখানে হেরা যাব ধরা আমার লোকসংস্কৃতি সেখানে বর্ষন্স প্রডাকশন বলে একটা ইউটিউব চ্যানেল আছে তাতে দিহানাম হোক লোকগীত হোক বিয়ানাম হোক আদি করে সকল গান বিহুসুরিয়া গীত সকল তাত আমি দিই আর লগতে নরা পেপা অফিসিয়াল যত নাকি মূর যেখানে বিয়ার উইডিং ভিডিওগ্রাফি সেখানে তাত আপনাদের পাব আর তাতে চাব পারিব আপনাদের তুমি ইয়ার পর বেলেগতো যাওয়া যাও যাও অসমের বাইরেও আমি ভিডিও কাম করেছো বা ফটো উইডিংয়ের কাম করেছো আর মেইনলি আমি শর্ট ফিল্ম হোক বা ফেচার ফিল্ম হোক এখানে কামও করা হয় বহুত ভাল লাগিলে দেই একদম মানে কিমান বছর মূরত ইহতো আমি দেখাই নাই বাৰু খুড়া কত বছর মূরত লগ পাইছিল আর এটা এবার জানি আরো মজা লাগিল আর এটা আমার ভাইটির লগত অকমান কথা পাতি লও ন খুড়িয়ে জয় গকি দিছে একদম বিহুয়া সব প্ৰাঞ্জলৰ বা ঘৰ আছে মানে আপাৰ ছোৱালী তাতে আমি সোমাম অকমান কিন্তু ইমানেই সলনি হৈ গল ফ্ৰেণ্ডছ বিচাৰি বিচাৰি পালোগৈ আৰু ঘৰটো আৰু আপোনালোকক ভিডিঅ' নেদেখালোঁ আৰু ভাগৰো লাগিলে চাহ তাহ খালোঁ তাক খাই পেলাই আহি ডাইৰেক্ট ঘৰলৈ আহিলোঁ আৰু আহি ৰেষ্ট ল'লোঁ আৰু ভাবিছোঁ আজি ব্লগটো এনেকৈ ইয়াতে শেষ কৰি দিছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু এটা নতুন ভিডিঅ' লৈ আহি আছোঁ তেতিয়ালৈ টাটা বাই বাই গুড নাইট এণ্ড শুভৰাত্ৰি